কোনোবা এজন মানুহ মোৰ সন্মুখলৈ আহি কওক যে নিতুমিতি হত্যাক এনেকৈ মই কেতিয়াবা ঘুষ দি পাইছোঁ এটকা এটা এশ টকা এটা এজন মানুহ মোক কোনোবাই উলিয়াই দিয়ক মই ৰাজহুৱাকৈ প্ৰত্যাহ্বান জনাইছোঁ तुम लोग नए हो तो सब्सक्राइब करो वो जो लाल वाला बटन है उसके साथ सूर्य नमस्कार करो या फिर अनुलोम विलोम मुझे नहीं पता बस क्लिक हो जाना मैं खूब कष्ट करी डांगर मैं निजर सतता मैं निजर नैतिकता मैं निजर आदर्श की मैं बुझी पाऊँ मोर ऊपर जिस मानु आस्था और विश्वास रखिसे से मानुखिन मैं विश्वासघातकता कर अरबी तो रुको ক্লাইমেক্স আবি বাকি যিদিনাখনলৈকে মোৰ বিবেক আৰু বুদ্ধি ঠিকে থাকিব যিদিনাখনলৈকে ভগৱানৰ আশীৰ্বাদ মোৰ ওপৰত থাকিব যিদিনাখনলৈকে মই বেয়া কাম নকৰিম পৃথিৱীত এনেকুৱা কোনো শক্তি নাই মোক বেয়া সজাবলৈ কোনোবাই মোৰ বিৰুদ্ধে অপবাদ কৰিব পাৰে কোনোবাই মোৰ বিৰুদ্ধে বদনাম ৰচিব পাৰে কোনোবাই মোক বেয়া পাব পাৰে কিন্তু মোৰ বিবেক আৰু মোৰ বুদ্ধি সেয়া মোৰ নিজৰ সেইখিনি মোৰ নিজৰ সাহস সততা আছে বেনামে মই সম্পত্তি আহরণ কৰিছো সেইটো ভুল ধাৰণা অসমত এনেকুৱা এজন কোনোবা যদি ব্যৱসায়ী কোনোবা ধনী মানুহ কোনোবা ৰাজনৈতিক মোৰ সন্মুখত যদি আপোনালোকে আনি দিব পাৰে যাক মই কেতিয়াবা ব্লেকমেইলিং কৰি পাইছোঁ বা যাৰ মই কিবা বাতৰি বন্ধ কৰি কেতিয়াবা তেওঁলোকৰ পৰা মই কিবা ঘুষ পাইছোঁ যদি আপোনালোকে মোক এজন মানুহ মোৰ সন্মুখত থিয় কৰি দিব পাৰে কোনোবাই মই ৰাজহুৱাকৈ এইটো প্ৰত্যাহ্বান জনাইছোঁ এজন মাত্র এজন আজি তিনি কোটি চল্লিশ লাখ জনসংখ্যা থকা এই অসমখনৰ মই সকলো মানুহক বিনয়েৰে কৈছোঁ কোনোবা এজন মানুহ মোৰ সন্মুখলৈ আহি কওক যে নিতুমিতি হত্যাক এনেকৈ মই কেতিয়াবা ঘুষ দি পাইছোঁ এটকা এটা এশ টকা এটা এজন মানুহ মোক কোনোবাই উলিয়াই দিয়ক মই ৰাজহুৱাকৈ প্ৰত্যাহ্বান জনাইছোঁ মাত্ৰ এজন গতিকে মই আপোনালোকক এইটোৱে ক'ব পাৰোঁ যে কথাখিনি জানি যদি মোক কোনোবাই সমালোচনা কৰে মোৰ বেয়া নালাগে কিন্তু নজনাকৈ এজন মানুহক এনেকৈ আচলতে ৰাজহুৱাকৈ অন্যায় কৰিব নাপায় মই খুব কষ্ট কৰি ডাঙৰ হৈছোঁ মই নিজৰ সততা মই নিজৰ নৈতিকতা মই নিজৰ আদৰ্শটি মই বুজি পাওঁ মোৰ ওপৰত যিসকল মানুহে আস্থা আৰু বিশ্বাস ৰাখিছে সেই মানুহখিনিক মই বিশ্বাসঘাতকতা কৰিব নোৱাৰোঁ গতিকে মই কৰজোৰে আপোনালোকক অনুৰোধ কৰিছোঁ কৰজোৰে অনুৰোধ কৰিছোঁ আপোনালোকে এই সঁচা খবৰখিনি যাতে বিয়পাই দিয়ে তাৰ বাহিৰে কাৰোবাৰ যদি মোৰ মনত এই সা সম্পত্তিক লৈ আৰু প্ৰশ্ন আছে কিবা আপোনালোকে মোক কৰিব পাৰে মই একো বেয়া নাপাওঁ আপোনালোকৰ মনতো যদি সন্দেহ আছে মোক সুধিব পাৰে আৰু আপোনালোক যদি এই মুহূৰ্তত মোৰ লগত যাব বিচাৰে মই আপোনালোকক লৈ যাব বিচাৰোঁ বলক আপোনালোক চাওকগৈ আপোনালোকে মই যিটো ফ্লেট বনাই আছোঁ কি পৰ্যায়ত আছে আপোনালোক বলক চাবগৈ গৈ যদি আপোনালোকে কয় এই ফ্লেটটোত আপুনি থাকক হাউচিঙৰ ঘৰটো এৰি দিয়ক মই আজিয়ে এৰি দিম যদি সেইটোত থাকিব পৰা পৰিৱেশ আছে বুলি আপোনালোকে ভাবে গতিকে যিটো ঘৰ মোক বিল্লাৰে হস্তান্তৰ কৰা নাই সেই ঘৰটোত মই কেনেকৈ থাকিম